টু ফ্রেন্ডস, হ্যাপি হোলি 2019, এন্ড সকলোকে শুভেচ্ছা থাকিল হোলিৰ। সবে জানে ভালে ভালে হোলিটো উদযাপন কৰা। তাৰে এটা সৰু এডভাইচ দিলোঁ, আৰু প্লাছ সোনকালে কাম বেক ট্ৰেভেলিং এণ্ড লাইফ ষ্টাইলৰ প্ৰফিটো এটা হৈ যাব। চেনেলটো লাইক ছাবস্ক্রাইব কৰি থাকিব, চেনেল আপডেট কৰি থাকিব। আৰু হেপি হোলি এগেইন, সৰু সুৰা ভিডিঅ' এটা দিবলৈ আজি এটা ট্ৰাই কৰিলোঁ, সেইটোৱে তোমালোকৰ আগত দিলোঁ। হেপি হোলি বহুত দিন অহা নাই, ভিডিঅ' দিয়া নাই, আপলোড কৰা নাই, তাকে তোমালোকৰ আগত আপলোড কৰিলোঁ। চ' ফ্ৰেণ্ডছ, সকলোকে হোলীৰ শুভেচ্ছা থাকিল। ভালকৈ হোলী খেলিবা, এনজয় কৰিবা। মই খেলিম চাগে আজি হোলী, সোনকালে খেলিম, হোলী খেলিমে অলপ মাৰ্ক কৰি তৰি ৰিপৰ্ট কৰি ল'ম। চাগে আজিও ভিডিঅ' বনাওঁ চাগে হোলীৰ ওপৰতে, ট্ৰেভেলিঙৰ ওপৰত ভিডিঅ' এটা বনাওঁ। পিছত ভিডিঅ'টো চাই ভাল লাগিছে, বিশেষ একো নাই, আজি নিদিওঁ আৰু হোলী বুলি দিওঁ। এনজয় ঘূৰা ফুৰা হোলী খেলা আৰু এইটো আৰু এনজয় এইটো ক'ব লাগিছিলে। তাৰপিছত ভালকৈ খেলিব হ'লে, আজি হ'লেতো খেলিব ভালকৈ, আৰু কালিও আছে, যোৱা কালিও আছে দুইদিন।